মাঘৰ বিহুত এসপি ঘোষণা কৰি অসমৰ জাতীয় স্বাভিমান বিহু আজি ভৰিয়ে মুহাৰি বিহুৰ লগত হেতালি খেলিছে। তেওঁ এই কাৰ্যক আমি তীব্ৰ ভাষাৰে অসমীয়া যুৱমঞ্চৰ গৰিহণা দিছোঁ আৰু তেওঁক সকীয়াই দিছোঁ যে তেওঁ 31 ডিচেম্বৰ দিনা এসপি শিথিল কৰি দিলে, কিন্তু মাঘ বিহুৰ দিনা তেওঁ এসপি শিথিল কৰি দিলে। ইয়াত বহিৰাগতৰ যিবোৰ উৎসৱ ছট পূজা পাতিবলৈ দিলে, তেওঁ এই আপোনাৰ উপ নিৰ্বাচনৰ টাইমত তেওঁলোকে বিভিন্ন টাইমত ইলেকশ্যনৰ প্ৰচাৰ কৰিলে, সেইটো টাইমত কৰোণা নিবিয়পিলে, কিন্তু অসমীয়া বিহুত তেওঁ এই 10টা বজাত বিহু সামৰিব লাগিব, 6টা বজাত বিহু জ্বলাব লাগিব, তেওঁ এই অধিকাৰ কৰি দিলে। তেওঁক আমি সকীয়াই দিছোঁ। তেওঁ কিন্তু অসমীয়া জাতীয় জীৱনৰ কিন্তু মানে নায়ক নহয়। ইয়াৰ নায়ক হ'ল আমাৰ চাউলুং চুকাফা লাচিত বৰফুকনকে ধৰি বীৰ বীৰাংগনা হ'ল। তেওঁলোকে কিন্তু অসমীয়া জাতিয়ে কেতিয়া বিহু পাতিব, কেতিয়া কি উৎসৱ পাতিব, সেইটো হিমন্ত বিশ্ব শৰ্মাই ক'লে আমি কেতিয়াও মানি নলওঁ আৰু হিমন্ত বিশ্বক শেষ সকীয়ন দিছোঁ। তেওঁ যাতে বিহুক লৈ এনেকৈ বিহু আৰু অসমীয়া জাতীয় জীৱনৰ উৎসৱক লৈ এনেকুৱা মন্তব্য নকৰে আৰু বিহু আমি অসমীয়া জীৱন স্পষ্টকৈ কৈছোঁ, আমি অসমীয়া জীৱন চাই বিহু পাতিমেই। যদি তেওঁ ইয়াৰ বিৰুদ্ধে তেওঁ যদি কোনো বাধা আৰোপ কৰে, যদি পাহাৰো আমাৰ আগত আহি যায়, আমি তাই পাহাৰ ভাঙি হ'লেও বিহু পাতিম। আমি বিজেপি চৰকাৰক ইয়াৰ পৰাই সকীয়াই দিছোঁ। যিকোনো পৰ্যায়ত যাবলৈ অসমীয়া যুৱ মঞ্চ সাজু আছে আৰু যিকোনো পৰ্যায়ত আমি বিহু পাতিবলৈ আমি সাজু আছোঁ বুলি হিমন্ত বিশ্ব শৰ্মা অসমৰ মুখ্যমন্ত্ৰীক স্পষ্টভাৱে স্পষ্টভাৱে ঘোষণা কৰা হৈছে। হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া, আপুনি যি অসমীয়া স্বাভিমানৰ প্ৰতীক যি হেতালি খেলি আছে নহয়, আপুনি হেতালি খেলা বন্ধ কৰক, আপুনি বিহুক লৈ ৰাজনীতি কৰা বন্ধ কৰক। আমি কিন্তু স্পষ্ট ভাষাৰে কৈছোঁ, বিহু আমি আপোনাৰ এছপি 10টা বজালৈকে আমি এছপি আপোনালৈ নামানো, কাৰণ আপুনি যদি 1 জানুৱাৰী পাতিব দিছে, 31 ডিচেম্বৰ পাতিব দিছে, তেনেহ'লে বিহু পাতিব দিব লাগিব। আমি স্পষ্ট ভাষাৰে কৈছোঁ, আপুনি যি ফেচিছ পাতি চৰকাৰ চলি আছে, আপুনি ফেচিছ পাতি চৰকাৰ চলোৱা বন্ধ কৰক। অসমীয়া স্বাভিমানৰ হেতালি খেলা আপুনি বন্ধ কৰক। অন্য কিন্তু অসমীয়া যুৱ মঞ্চ আপুনি ৰণুৱা ডেকাৰ সন্মুখীন হ'ব লাগিব। আপোনাৰ এইবিলাক থুলুঙা মন্তব্য আমি শুনিবলৈ নাই। আমি 10টা বজাৰ পিছত এছপি কোনো পৰ্যায় নানাব। আমি ইয়াত গোটেই ৰাতি ভেলাঘৰত থাকিম, গোটেই ৰাতি আমি বিহু পাতিম। ইয়াত যদি আপোনালোকক কোনোবা চৰকাৰ কোনোবা প্ৰশাসনক যদি কোনোবা সন্মুখীন হ'ব লগা, আমি সন্মুখীন হ'ম। কিন্তু আপোনাৰ এইবিলাক ফেচিছ পাতি কথা আমাৰ আগত নুশুনিব। আপুনি এইবিলাক ফেচিছ পাতি কথা কোৱা আমাৰ সম্পূৰ্ণৰূপে বন্ধ কৰক। মুকলি হ'ল ডাটা মেচিনৰ নতুন শ্ব'ৰুম ডাটা মেচিন ফিউচাৰ ৱৰ্ল্ড। বজাৰত উপলব্ধ সকলোবোৰ অত্যাধুনিক সামগ্ৰী পোৱা যাব এই শ্ব'ৰুমত। বোস জেবিএল ছনীৰ লগতে উচ্চ প্ৰাবল্য স্পীকাৰো পোৱা যাব এই শ্ব'ৰুমত। লগতে আধুনিক মোবাইল এক্সেচৰিজ, স্ক্ৰীণ প্ৰটেক্টৰ, ইয়েৰফোন, কেছ এণ্ড কাভা, পাৱাৰ বেংক উপলব্ধ এই শ্ব'ৰুমত। ডাটা মেচিন হৈছে গুৱাহাটীৰ একমাত্ৰ শ্ব'ৰুম য'ত উপলব্ধ টেম্পাৰ কাভাৰ, ইয়েৰফোন, চাৰ্জাৰৰ লগতে আন বহুতো এক্সেচৰিজ। এই সকলোবোৰ লেটেষ্ট গেজেট লাভ কৰিবলৈ আহক আমাৰ নতুন শ্ব'ৰুম ডাটা মেচিনলৈ। ডাটা মেচিন ফিউচাৰ ৱৰ্ল্ড অপজিট টু দা উলুবাৰী পেট্ৰল পাম্প নিয়াৰ কল্যাণ জুৱেলাৰ্ছ, জি এছ ৰোড, গুৱাহাটী 7। ফোন নাম্বাৰ 6901268874, 7086094885।